বিগত 48 ঘণ্টাত এখন ফটোয়ে সামাজিক মাধ্যমত ব্যাপক চর্চা লাভ কৰিছে। আপুনি হয়তো দেখিছে এই বিশেষ ফটোখন। এগৰাকী মহিলাই নিজৰ বিবাহ বিচ্ছেদৰ পাছতে কৰা ফটোশ্বুটক লৈ সামাজিক মাধ্যমত চলিছে ব্যাপক আলোচনা। হাতত ডিভোর্সৰ স্টিকাৰ লৈ ৰঙা গ্ৰাউন পিন্ধি ফটোশ্বুট কৰিছে মহিলাগৰাকীয়ে। পেছাত মহিলাগৰাকী এগৰাকী ফেশ্বন ডিজাইনাৰ, নাম হালেনি। তেওঁৰ মতে বিবাহ বিচ্ছেদ বিফলতা নহয়, জীৱনটোক নতুনভাৱে আৰম্ভ কৰাৰ এক সুযোগহে। জীৱনত সুখী হোৱাৰ অধিকাৰ সকলোৰে আছে। যি সময়ত প্ৰি ৱেডিং, ৱেডিং ফটোশ্বুট বিবাহৰ ক্ষেত্ৰত এক অপৰিহাৰ্য অংগ হৈ পৰিছে, সেই সময়ত বিবাহ বিচ্ছেদক লৈ ফটোশ্বুট কৰিছে হালিনীয়ে। আৰু কেপশ্যনত লিখিছে, এগৰাকী বিবাহ বিচ্ছেদিত মহিলাৰ বাৰ্তা সেইসকলৰ বাবে যিয়ে নিজকে অসহায় অনুভৱ কৰে। বিবাহৰ কথা সকলোৱে আলোচনা কৰে যদিও বিবাহ বিচ্ছেদৰ কথা মুকলিকৈ প্ৰকাশ কৰিবলৈ আমাৰ সমাজত দ্বিধাবোধ কৰে। তেনে সময়তে বিবাহৰ আনুষ্ঠানিকতা শেষ কৰি মুকলিকৈ ফটো শ্বেয়াৰ কৰিছে হালিনীয়ে আৰু লিখিছে, এটা অশান্তিকৰ বৈবাহিক সম্পৰ্কত থকাতকৈ সেই বিবাহ এৰি যোৱাটোৱে মংগলজনক, কিয়নো আপুনি সুখী হোৱাৰ যোগ্য আৰু আপোনাৰো সুখী হোৱাৰ অধিকাৰ আছে। আপুনি কেতিয়াও কোনো ক্ষেত্ৰতে কেতিয়াও আপোচ নকৰিব। আপোনাৰ জীৱনৰ বাবে আপুনি সঠিক সিদ্ধান্ত লওক। আপোনাৰ আৰু আপোনাৰ সন্তানৰ উন্নত ভৱিষ্যতৰ বাবে প্ৰয়োজনীয় পৰিৱৰ্তন কৰক, কিয়নো বিবাহ বিচ্ছেদ বিফল নহয়, এইটো আপোনাৰ বাবে আৰু আপোনাৰ জীৱনত ইতিবাচক পৰিৱৰ্তন আনিবলৈ এটা টাৰ্ণিং পইণ্টহে। বিবাহক বাদ দি জীৱন যুদ্ধত অকলে থিয় হ'বলৈ যথেষ্ট সাহসৰ প্ৰয়োজন। সেয়েহে মই মোৰ বিবাহ বিচ্ছেদক সকলো সাহসী মহিলাৰ বাবে উৎসৰ্গা কৰিছো। এই পোষ্ট ভাইৰেল হোৱাৰ পাছতেই বিভিন্নজনে বিভিন্ন মত প্ৰকাশ কৰিছে। একাংশই মহিলাগৰাকীৰ সাহস আৰু দৃষ্টিভংগীক প্ৰশংসা কৰাৰ বিপৰীতে একাংশই মহিলাগৰাকীক সমালোচনা কৰিছে। কিন্তু সকলোৱে মনত ৰখা উচিত, নিজৰ জীৱনক লৈ সিদ্ধান্ত লোৱাৰ সম্পূৰ্ণ অধিকাৰ সকলোৰে আছে। ডিজিটেল ডেস্ক ৰিপৰ্ট, অসম লাইভ 24।